Hello dear aspirants and welcome to the official channel for the 24/7 Northeast. So I'm going to 24/7 Northeast official platform with me, Shubham Sir, your English faculty here on this platform. Our DME aru Assam Police or Hokolu candidates babe a classes keta start hoi goise. Class 1 previously apnaloke saisile English or babe. Class 2 apnalokor babe aji a session tut moi loi ahisu aru amar junkhon proshno kagot asile previous class junkhon ami solve kori asilu tare বাকি যিখিনি কোৱেশ্চনছ আছে আৰু যিখিনি কোৱেশ্চনছ আপোনালোকৰ লগত ডিসকাস কৰিবলৈ আছে হেখিনি আজি ডিসকাস কৰিবলৈ গৈ আছো কোৱেশ্চন নম্বৰ 20 যোনটো আপোনালোক প্ৰেক্টিস কৰিবলৈ দিছিলো হেতু মই আপোনালোকৰ পৰা কমেন্টছত আনসাৰছ পাইছো হেতু আজি দেখাই দিম ষ্টাৰ্টিংতে আৰু তাৰ পিছত আমি ফৰডাৰ কোৱেশ্চনছ খিনি চাই যাম গোটেই কোৱেশ্চন পেপাৰখন আজি লাষ্টলৈকে সলভ কৰিম সো ব্লগ সেশনটো ষ্টাৰ্ট কৰিছো আৰু ষ্টাৰ্ট কৰাৰ আগতে এবাৰ কৈছো আপোনালোক যে আমাৰ এই 24/7 ৰ এপটো যোনটো লিংকটো আপোনালোকে আমাৰ এই ভিডিওটো তলত ডেসক্ৰিপচন বক্সত পাই যাব তাতে গৈ আপোনালোকে ক্লিক কৰিলে যদি এপটো এতিয়ালৈকে ইনষ্টল কৰা হোৱা নাই ইনষ্টল কৰি লব পাৰিব লিংকটোৰ পৰা আৰু এই এপটোত আপোনালোকে আমাৰ সম্পূৰ্ণ study material resources এখিনি আপোনালোকৰ বাবে বিনামূলীয়াভাৱে উপলব্ধ কৰি থোৱা আছে এপটোত সেই গুটেখিনি আপোনালোকে এভেইল কৰিব পাৰিব লগতে আমাৰ কোৰ্সেছ মক্স বুকস এই গুটেখিনি আপোনালোকে ল'ব পাৰে জয়েন কৰিব পাৰিব থ্ৰু দা এপ ইটসেলফ আপোনালোকৰ বাবে খুব সহজে গুটেখিনি এপটোত উপলব্ধ কৰি থোৱা হৈছে সো previous question to মই এটো দিছিলো আপোনালোকক previous sessionৰ last question এটো দিছিলো যে four independent dash testified to seeing him at the scene of the crime এই question to fill in the blanks or question এটা আৰু এটো আপোনালোকক কৈছিলো যে এটোৰ আনসাৰটো সঠিক বিকল্পটো বিচাৰি উলিয়াওক ইয়াতে এটা কথাটো হল যে এটো vocabulary based question এটা vocabulary based fill in the blanks no doubt question or type to fill in the blanks হয় কিন্তু টপিকটো কি vocabulary basisত hudiছে আপুনি জানিব লাগিব এই পৰিস্থিতিটোত এই চাৰিটা শব্দৰ ভিতৰত কোনটো সঠিক শব্দ হ'ব and the correct word is witnesses কেলে কাৰণ ইয়াতে scene of the crime বুলি কৈছে crime scene কিবা এটা অপৰাধ হৈছে আৰু অপৰাধৰ ক্ষেত্ৰত কোনটো শব্দ আহি পৰে উইটনেছৰ কথা আহি পৰে যে কোনে দেখা পাইছিল অপৰাধটো হোৱা ৰাইট সো উইটনেছৰ কথা আহি যায় সো देयरफॉर ইয়াতে কাৰেক্ট ওয়ার্ড এটো কনটেক্সটত উইটনেছেস হ'ব ফৰ ইন্ডিপেন্ডেন্ট উইটনেছেস আৰু টেষ্টিফাই কোনে কৰে টেষ্টিফাই কৰা এটো এটা ক্ৰিয়া শব্দ টেষ্টিফাই কৰা মানে নিজৰ ভাষ্যটো কোৰ্টত জনোৱা যে মই এটো দেখা হয় টেষ্টিফাই কৰিছে তেওঁলোকে উইটনেছে টেষ্টিফাই কৰে আন শব্দবোৰ যোনবোৰ দিছে এইবিলাক মানুহে পাৰসন স্পেক্টেটৰ অ্যাটেস্টেন্ট এইবিলাক মানুহে টেষ্টিফাই কৰিবলৈ নাযায় উইটনেছে টেষ্টিফাই কৰে কোৰ্টত ক্লিয়াৰ নেক্সট Could I have a dash of chocolate? Etu eta fill in the blank question juntu akote jodi apnaloke mor previous series bur saise tatu apnaloke enekwa bidhor question bur dekhise enekwa dhoroner question bilakor answer bilak apnaloke janibole kunba jodi notun student ase jodi nejane etu aji hikilok je could I have a dash of chocolate boli jeta kwa hoy chocolate or khetrot we use the word bar so yate ami bar boli likhibo lage ta mane apnaloke eta bostu bujok student ei question to important boli kwa agote ami etu bujibo lage je question to topic to important hoy এই কোৱেশ্চন দুটা আপোনালোকে যে মাত্ৰ দেখিলে নম্বৰ 20 and 21 এইগিটা কোৱেশ্চন আপোনালোকে যদি মন কৰি আছে fill in the blanks ৰ কোৱেশ্চন হয় কিন্তু ইয়াতে আপোনাক কোনো ধৰণৰ গ্ৰামাৰ সোধা নাই ইয়াতে কোনো ধৰণৰ গ্ৰামাৰ সোধা নাই গ্ৰামাৰত আপোনাক কোৱেশ্চন দিব পাৰে গ্ৰামাৰত আপোনাক প্ৰিপজিশন লিখিব দিবলে পাৰে প্ৰিভিয়াস সেশনত আমি এটো চাইছিলো ৰাইট প্ৰিপজিশন বেসড fill in the blanks সলভ কৰিছিলো প্ৰিভিয়াস সেশনৰ ক্লাস নম্বৰ 1 ত যত আপোনালোকে fill in the blanks ৰ প্ৰিপজিশন সঠিক বিকল্পটো বাছনি কৰিব লগা হৈছিল প্ৰিপজিশনছৰ মাজৰ পৰা ৰাইট প্ৰিপজিশনছ দিব পাৰে এডজেক্টিভছ এডভাৰ্বছ দিব পাৰে এয়াও আমি চাইছো যে কোনবাটো কোৱেশ্চনত আপোনাক ক'ব যে fill in the blank আছে আপোনালোকে fill in the blank হিচাপে সলভ কৰক কিন্তু অপশনছ গুটেইটা ভিতৰত এডজেক্টিভছ আৰু এডভাৰ্বছৰ অপশন দিয়া আছে আপুনি জানিব লাগিব তাত এডজেক্টিভ ঢালিব লাগে না এডভাৰ্ব ঢালিব লাগে ৰাইট এনেকুৱা কোৱেশ্চনছ চাইছো এইবিলাক গ্ৰামাৰ বেসড fill in the blanks এইগিটা কোৱেশ্চন এই দুটা আমি মাত্ৰ যোনকেইটা চালো এইগিটা কমপ্লিটলি vocabulary based হয় চকলেটৰ ক্ষেত্ৰত আমি কি বুলি লিখো জানিব লাগিব এটো vocabulary পৰা আহিছে এটো গুটেই বস্তুটো you need to know that we call it a bar of chocolate we don't call it a block of chocolate ঠিক আছে সো এইটো সিচুৱেচনত ক্ৰাইমৰ সিনৰ ক্ষেত্ৰত উইটনেছেস word to fit হয় এনেকে vocabulary basisত এগিটা কোৱেশ্চন সোধা গৈছে ক্লিয়াৰ সো fill in the blanks ৰ প্যাটাৰ্ন বোৰ বুজক কি কি প্যাটাৰ্নৰ কোৱেশ্চনছ সোধে fill in the blanks ৰ ক্ষেত্ৰত there is something wonderful dash him there is something wonderful dash him এতিয়া preposition based question লাগি আহি গলো আকৌ এটো আকৌ preposition এ খুদিছে সো কোনটো কারেক্ট preposition হ'ব ইয়াতে yes মিলন কারেক্ট bar of chocolate কো পাৰি আৰু কেকৰ ক্ষেত্ৰত a slice of cake কো পাৰি piece of cake কো পাৰি ঠিক আছে a bar of chocolate লিখিব পাৰি right a piece of cake কব পাৰি আৰু a piece of cake টো এটা ফ্ৰেজ হিচাপে ইউজ কৰে যোনটো মিনিংটো কি বহুত ইজি কাম এটা কো কয় নেকি a piece of cake আপুনি কিবা এটা কাম কৰিব গল খুব ইজি পালে বলে কামটো you can call it was a piece of cake তাৰ মানে খুব ইজি আছিল কামটো হেনেকেও কয় ৰাইট Those of you joining in live, good evening. Kalpana, Konkana, Shinshan, Sangita, Priya, Deep, Aryan, Ashadara, Pallavi, Mitali,
Milon, Midlin, Ayush. Yes, good evening and welcome. And those of you watching at a later time, I hope you're having a wonderful day as well. And egeda question correctly solve koribole bhal attempt eta diok. About, yes, B, about is the correct answer. Manuhor khetrot apuni kiba eta kobo khuise. ঠিক আছে বা জায়গা এটাৰ বিষয় বা বস্তু এটাৰ বিষয় আপুনি ক'ব খুজিছে যে সেই বস্তুটোৰ পৰা আপুনি কিবা এটা ভাল ফিলিং এটা পাইছে সো देयर इज समथिंग वंडरफुल अबाउट বেয়া ফিলিং এটা যদি পাই তেতিয়াও अबाउट বুলি লিখিব পাৰি देयर इज समथिंग eerie about that place eerie word টো জানেনে eerie মানে কিবা এটা ভয় লগা কিবা এটা আনসেটলিং বস্তু এটা যোনটো বস্তু আপোনাৰ কমফৰ্টেবল নালাগে হেতু eerie বুলি কয় যোনটো বস্তু আপোনাক কিবা এটা ভয় খোৱা বিধত আপোনাক আনকমফৰ্টেবল কৰাই দিব পাৰে হেনেকুৱা জায়গাবিলাক আমি eerie বুলি কওঁ হেনেকুৱা বস্তুবিলাক আমি eerie বুলি কওঁ সো এনেকুৱা কিবা এটা নেগেটিভ ওয়ার্ড এটো এটা নেগেটিভ ওয়ার্ড হৈ গ'ল এক ধৰণে এনেকুৱা নেগেটিভ বস্তু এটা যদি ফিল কৰিছে কাৰবাৰ পৰা বা কিবা এটা বস্তুৰ পৰা বা কিবা এটা জায়গাৰ পৰা আপুনি about বুলি কয় there is something fear there is something scary about that place এনেকে ক'ব পাৰে নেগেটিভ ওয়ার্ড এটা কৈ পেলাইও about ওয়ার্ডটো লিখা হয় ঠিক আছে কেনেকুৱা ফিলিং পাইছে এজন মানুহৰ পৰা বা এটা বস্তুৰ পৰা হেতু ক্ষেত্ৰত about বুলি কৈ পেলাই লিখা হয় ক্লিয়াৰ নেক্সট DRDO, that is the Defense Research and Development Organization, would dash the investigation into the Hyundai i20 fire cars that dash in Kolkata. Fire cars, okay. Defense Research and Development Organization, all right. It was the fire cars likha to statement to thik nohobo ha car fires ko bolaibo car fires ta mane garit jui logar kotha koise fire cars boli kone eneka lage jen jui logabo jua gari kekhon fire cars নহয় car fires ta mane garit jui dhoriছে Hyundai i20 kekhon manot jui lagi goisile rastar majote soli thakor majote ঠিক আছে so ta mane kiba eta error asile sage tate so what will be the correct answer here A, yes. So, এনেকুৱা double fill in the blanks বিলাকত আমি কি কৰিম when we have double fill in the blanks আমি অকল এটা word চালি নহব obviously আমি দুইটা blank চাব লাগিব যে দুইটা correctly fit হৈছে নে নাই সো কেতিয়াবা আপোনাৰ হেল্প কৰিবলৈ এটো বস্তু কামত আহিব যে আপুনি চাওক যে কোনবা এটা ধৰি লওক সেকেন্ড ওয়ার্ডটো বা ফার্স্ট ওয়ার্ডটো অপশনস কেটাৰ পৰা ধৰি চাওক যে ইটো ব্ল্যাঙ্কত সাপোজ সেকেন্ডটো আপুনি ধৰিছে ইটো ব্ল্যাঙ্কত এই গুটেকিটা ওয়ার্ডৰ ভিতৰত এটাহে এনেকুৱা আছে নেকি যোনটো লিখিব পৰা যায় আৰু বাকি কিটা একেবাৰে লিখিব নোৱাৰি তেনেকুৱা যদি কিবা এটা পাই যায় তেনেহলে আপোনাৰ ফার্স্ট ওয়ার্ডটো তো ইয়াৰ ধৰিলক সে ফৰ এক্সাম্পল আপুনি কো বিচাৰিছে সেকেন্ড ব্ল্যাঙ্কটো অকল এটো ওয়ার্ডহে লিখিব পাৰি বাকি কোনোটো সেকেন্ড ব্ল্যাঙ্কত ফিট হোৱা ওয়ার্ড নাই সে ফৰ এক্সাম্পল তেতিয়া আপুনি গম পাই যাব যদি এটোৱে লিখিব পাৰি সেকেন্ড ব্ল্যাঙ্কত তাৰ মানে ফার্স্ট ব্ল্যাঙ্কত এটোৱে আহিব কাৰণ এইগিটা যদি ভুল এইগিটা কাৰেক্ট হৈও লাভ নাই তাৰ মানে কাৰণ গুটে অপশনটো কাৰেক্ট হ'ব লাগিব তো দুইটা শব্দ কাৰেক্ট হ'ব লাগিব সো তেতিয়া আপুনি গম পাই যাব যে এটোৱে আনসাৰ হয় রাইট এইটো সিচুৱেচনত ডাবল ফিল ইন দ্য ব্ল্যাঙ্কছত এই বস্তুটো ট্রাই কৰি চাব কেতিয়াবা আপোনাৰ অপশনছবোৰ তেনেকে দিয়া থাকে যে আপুনি এবাৰতে গুটেকিটা এলিমিনেট কৰি দিব পাৰে এটা আনসাৰ উলাই যোৱালৈকে কিন্তু ইয়াতে কথাটো হ'ল Defense Research and Development Organization would dash the investigation এটা কি কৰিব পাৰি লিড কৰিব পাৰি ইনিশিয়েট কৰিব পাৰি এনকোয়াৰ কৰিব পাৰি সেকেন্ডাৰী কৰিব পাৰি টুমিট কৰিব পাৰি সি ফার্স্ট ব্ল্যাঙ্কটোত এই বাকি কেটা ওয়ার্ড কোনোটোৱে ফিট নহয় ইনভেস্টিগেশন এটা ৰাইট কিবা এটা বস্তু সন্ধান কৰিবলৈ গৈছে এইটো বস্তুত আপুনি লিডে কৰিব পাৰে ইউ ক্যান লিড দ্য ইনভেস্টিগেশনত কেইবাটা পাৰ্টিজ ইনভলভড আছে কিন্তু লিড কোনে কৰি আছে DRDO বোলা ডিপাৰ্টমেন্টটোৱে কৰি আছে এই অৰ্গানাইজেশনটোৱে কৰি আছে ৰাইট সো লিড ওয়ার্ডটোৱে কাৰেক্ট হ'ব ফার্স্ট ব্ল্যাঙ্কত বেলেগ কোনোটো ওয়ার্ড কাৰেক্ট নহয় আৰু যদি ফার্স্ট ব্ল্যাঙ্কত এটোহে লিখিব পাৰি বাকি কোনোকেটা লিখিব নোৱাৰি তাৰ মানে এইকেটা অপশন এনে এলিমিনেট হৈ গ'ল দিস আর অল ৰং তেতিয়া এইকেটা ওয়ার্ড চাই থাকি লাভ নাই এটো ওয়ার্ডে আহিব তাৰ মানে obviously সেকেন্ড ব্ল্যাঙ্কত সো গুটেই সেন্টেন্সটো কি হ'ব Defense Research and Development Organization would lead the investigation into the Hyundai i20 car fires that occurred in Kolkata কলকাতাত অকার কৰিছিলে এই গাড়ীখনত জুই লাগি গৈছিল আৰু সেই ইনসিডেন্টটোক লৈ পেলাই এতিয়া DRDO এটা ইনভেস্টিগেশন লিড কৰিছে হেতুৱে সেন্টেন্সটো ৰাইট Next one, the state administration has dashed to recover damages of dash public property from protesters of Agnipath scheme. The state administration has dashed to recover damages. Recover damages মানে কি কিবা যদি ক্ষয় ক্ষতি হৈছে কিবা ড্যামেজ হৈছে হেতুৰ কাৰণে যি ক্ষতিপূৰণ পাব লাগে সেই ক্ষতিপূৰণটো পোৱা কথা কৈছে recover damages dash public property কিবা এটা ইয়াতে ওয়ার্ড লিখিব লাগিব public property লিখিছে তাৰ পিছত from protesters of Agnipath scheme protest কৰিছিলে ঠিক আছে প্ৰতিবাদ কৰিছিলে আন্দোলন কৰিছিলে আৰু সেই মানুহখিনিয়ে আন্দোলন কৰিব গৈ পেলাই সাগে কিবা বস্তু ধ্বংস কৰিছে প্ৰতিবাদৰ নামত আৰু তাৰ পিছত হেতুৰ কাৰণে ষ্টেট গভৰ্ণমেন্টে কৈছে যে আমি ক্ষতিপূৰণ দিয়া হ'ব ঠিক আছে
তেনেকুৱা কিবা এটা সেন্টেন্স লিখিব বিচাৰিছে ব্ল্যাঙ্কস কেটা কমপ্লিট কৰি সো কোন কেটা ওয়ার্ডস লিখিব পাৰি yes চাওক protesters এটা বস্তু চাওক damages recover কৰিবলগিয়া কেতিয়া হ'ব protesters কেজনে যদি ড্যামেজ কৰিছে প্ৰপাৰ্টি তেতিয়াহে ড্যামেজেছৰ কাৰণে ক্ষতিপূৰণ দিবলগিয়া হ'ব তাৰ মানে কিবা ধ্বংস কৰিছে প্ৰপাৰ্টি ধ্বংস কৰাটো কি বুলি লিখিব পাৰি প্ৰপাৰ্টি পাব্লিক প্ৰপাৰ্টি ডেস্ট্ৰয় কৰাটো কি বুলি লিখিব পাৰি ডিমলিশ পাব্লিক প্ৰপাৰ্টি সল্ভ পাব্লিক প্ৰপাৰ্টি সোৰ্ড পাব্লিক প্ৰপাৰ্টি মেন্টেল পাব্লিক প্ৰপাৰ্টি নে এক্সক্লুডেড পাব্লিক প্ৰপাৰ্টি এইকেইটা ওয়াৰ্ড লিখিব নোৱাৰি অকল এটো লিখিব পাৰি ডিমলিশড বুলি সো এটো ব্ল্যাঙ্ক correctly fill কৰিবলৈ এটাই ওয়াৰ্ড আছে সো এটোৱে যদি correctly লিখিব পাৰি সেকেন্ড ব্ল্যাঙ্কটোত বাকি কোনো কেটা নোৱাৰি গোটেইকেটা অপচন ভুল তাৰ মানে অকল অপচন এ টো কাৰেক্ট সো ফাৰ্স্ট ব্ল্যাঙ্কটোত ডিসাইডেড ওয়াৰ্ড আহিব এটোৱে কাৰেক্ট আনসাৰ so the state administration has decided to recover damages of demolished public property from protesters of Agnipath scheme right clear তাৰ মানে state government খনে এটা সিদ্ধান্ত লৈছে যে আমি ক্ষতিপূৰণ দিম সেই ড্যামেজেছ খিনি কাৰণে যোনটো এই অগ্নিপথ স্কিম প্ৰটেষ্ট কৰিব যোৱা প্ৰতিবাদ কৰিব যোৱা মানুহখিনিয়ে যিখিনি প্ৰপাৰ্টি ড্যামেজ কৰিলে সেইখিনি কাৰণে আমি ক্ষতিপূৰণ দিম ঠিক আছে মেবি বাটত গৈ থাকোতে কাবাৰ ঘৰ গেট কাবাৰ ঘৰৰ কিবা প্ৰপাৰ্টি কিবা ড্যামেজ কৰিছে সেইখিনি কাৰণে ষ্টেট গভৰ্নমেন্টে ৰেসপন্সিবিলিটি লৈছে বেসিক্যালি so now etu sentence out again double fill in the blanks Cobian is dash in the business of manufacturing and distributing computer peripherals so মানে Cobian to কিবা এটা সাগে ব্র্যান্ড হয় কোম্পানি হয় Cobian is dash in the business of manufacturing and distributing computer peripherals peripherals মানে কি আনুষঙ্গিক বস্তুখিনি আমি পেৰিফেৰালস বুলি কওঁ ঠিক আছে কিবা এটা বস্তু আপুনি কম্পিউটাৰ এটা চলাবলে মেইন সিপিইউ এটা থাকে আৰু তাৰ লগত আনুষঙ্গিক কিছুমান বস্তু থাকে কিবোৰ্ড মাউস হেবিলাকো পেৰিফেৰালস বুলি কয় ইংৰাজীত ঠিক আছে যোনখিনি এডিশনাল বস্তু অক্সিলাৰি বস্তু হেবোৰক পেৰিফেৰালস বুলি কোৱা হয় সো ড্যাশ মাদাৰবোৰ্ড মনিটৰ পাৱাৰ প্ৰডাক্ট কম্পিউটাৰ কেচিং এটসেট্ৰা এইবোৰ এক্সাম্পলস দিয়াই আছে এটা সেন্টেন্সত পেৰিফেৰালস বুলি ক'লে কি কয় কম্পিউটাৰ পেৰিফেৰালস yes B correct answer B hobo everybody agree yes Abhigya Milan Midlin Aryan Deep Ashmita Kalpana Ashadara Priya sobore eketai answer bohia tene hole etai answer jodi sobe dise correct Cobian is engaged in yes ta mane hetur logot jorito ei Cobian bula company to ba brand to is jorito ki hor logot এই বিজনেস টুৰ লগত ম্যানুফ্যাকচাৰিং এণ্ড ডিস্ট্ৰিবিউটিং অফ কম্পিউটাৰ পেৰিফেৰালস আৰু তাৰ ভিতৰত কম্পিউটাৰ পেৰিফেৰালস বুলি কওঁতে কেনেকুৱা ধৰণৰ কম্পিউটাৰ পেৰিফেৰালস কেনেকুৱা বিধৰ কম্পিউটাৰ পেৰিফেৰালস ইনক্লুডিং এনেকুৱাবোৰ মাদাৰবোৰ্ড মনিটৰ এটসেট্ৰা এটসেট্ৰা ক্লিয়াৰ সো বি ইজ দ্য কাৰেক্ট আনসাৰ ঠিক আছে নেক্সট ওয়ান in a dynamic and dash unstructured trade environment in a dynamic and dash unstructured trade environment sustainability and innovation are being dash demanded of the top management companies তাৰ মানে যেহেতুকে বৰ্তমান ট্ৰেড এনভায়ৰনমেন্ট টু বেপাৰৰ যোনটো আপোনাৰ লেনদেনৰ যোনটো এটা পৰিস্থিতি যোনটো এটা এনভায়ৰনমেন্ট সেই বৰ্তমান পৰিস্থিতিটো খুব ডাইনামিক হয় ডাইনামিক মানে হি খুব সোনকালে চেঞ্জ হৈ থাকে হি ষ্টেগনেন্ট নহয় আজি এক ধৰণে চলি আছে মাৰ্কেটখন কাইলৈকে একদম বেলেগ এটা ৰূপত চলি থাকিব সো ডাইনামিক হয় আৰু আনষ্ট্ৰাকচাৰ্ড হয় বস্তুটো ফৰ্মেল অৰ্গানাইজেচন এটা তেনেকে বনি থকা নাই আজিৰ দিনত হেনেকুৱা পৰিস্থিতিত সাস্টেইনেবিলিটি আৰু ইনোভেশন তাৰ মানে দীৰ্ঘদিনীয়াভাৱে চলাই ৰাখিব পৰা মডেলস কিছুমান বিজনেস এটা চলাব পৰা মডেলস কিছুমান আৰু ইনোভেশন ৰেগুলাৰ বেসিছত তাৰ মানে নতুন কিবা না কিবা এটা ইনভেন্ট কৰি গৈ থকা বা ডেভেলপ কৰি গৈ থকাটো খুব বেছিকৈ ডিমান্ড হৈ আছে হেতু ক'ব লাগিব ডিমান্ড তো বাঢ়িছে তাৰ মানে এনেকুৱা বস্তু ডিমান্ড বাঢ়িব ন এনেকুৱা সিচুৱেচন এটা ডাইনামিক সিচুৱেচন তাত ইনোভেশনৰ ডিমান্ড সদায় বাঢ়িব সো ডিমান্ডেড কাৰ প্ৰ ডিমান্ডটো হৈছে টপ মেনেজমেন্ট কোম্পানিজৰ প্ৰ স্পেশালি হেতু টপ মেনেজমেন্ট কোম্পানিজৰ কাৰণে এটো খুব দৰকাৰী ইনোভেশন হৈ থকাটো সাস্টেইনেবিলিটি থকাটো সো ডিমান্ডটো তাৰ মানে বাঢ়ি গৈ আছে ন সো extremely demanded moderately demanded increasingly demanded steadily demanded losing demanded কি লিখিব losing demanded ক'ব নোৱাৰে are being steadily demanded ক'ব পৰা যাব পাৰে moderately demanded নহব demand to বেছি ক'ব খুইছো highly demanded type কি ক'ব লাগিব extremely demanded increasingly demanded I think increasingly word to best হ'ব লাগে second blank to কাৰণে increasingly demanded তাৰ মানে বাঢ়ি গৈ আছে increase হৈ গৈ আছে demand to তথাপি first blank to চাইলো in a dynamic and progressively unstructured লিখিব পাৰি নে পাৰি highly unstructured পাৰিলো হেতেন লিখিবলৈ কিন্তু highly আৰু extremely লিখাতকৈ progressively আৰু increasingly লিখাটোৱে best option হ'ব যেন লাগিছে increasingly unstructured environment to ক'ব পৰা যায় কিন্তু তেতিয়া moderately demanded বুলি ক'ব পৰা না যায় সো এটো অপচন পাক্কা নহয় খাটাং এটো নহয় excessively unstructured কিন্তু steadily demanded বুলি কোৱাতকৈ increasingly demanded কোৱাটোৱে বেটাৰ হ'ব কাৰণ আমি ডিমান্ডটো বঢ়াটো ক'ব খুজিছো সো এটো ওয়াৰ্ড কাৰেক্ট নহব সো এটো ওয়াৰ্ডও লিখি লাভ নহব ফাৰ্স্ট ব্যাকত কাৰণ সেকেন্ড ওয়াৰ্ডটো তেতিয়া কাৰেক্ট নহব গৈ
detriment unstructured লিখিব নোৱাৰি detriment লিখি পেলাই unstructured লিখি লাভ নহব আৰু losing word to fit নহয় so এই তিনটা অপচন পুৰা খাটাং wrong a আৰু b ৰ মাজত দুয়োটাই ফিট হৈ যায় কিন্তু b কৈ a টো বেটাৰ হয় কাৰণ মিনিং টো বেছি ভালকে ফুলফিল কৰিছে অপচন a ঠিক আছে বুজি পাইছে আয়ুষ অপচন c নহব ঠিক আছে কিয় নহব কাৰণ increasingly unstructured লিখিব পাৰিলে হেতেন কিন্তু তাৰ পিছত moderately demanded বুলি কোৱাটো সেন্স নবনে moderate মানে কি ঠিক ঠাক এভাৰেজ কিন্তু যত ডাইনামিক সিচুৱেশনটো খুব ডাইনামিক ট্ৰেড এনভায়ৰনমেন্টটো খুব আনষ্ট্ৰাকচাৰ্ড তাতে সাস্টেইনেবিলিটি আৰু ইনোভেশনৰ দৰে ক্যাৰেক্টাৰিষ্টিক্স বোৰ আপুনি অকল এভাৰেজ লেভেলত কৰিলে নহব আপুনি ৰেগুলাৰ বেসিছত বঢ়াই গৈ থাকিব লাগিব নতুন নতুন ইনোভেশন আই থাকিব লাগিব সাস্টেইনেবিলিটি পিনে কাম কৰি গৈ থাকিব লাগিব সো আমি ইনক্ৰিজিংলি এটো দিখত কাম কৰিব লাগিব সো ডিমান্ডটো বাঢ়ি গৈ আছে এটো বস্তু হেতু কব খুইছো ঠিক আছে সো देयरफॉर ইনক্ৰিজিংলি ডিমান্ডেড উইল বি দা কাৰেক্ট আনসাৰ ক্লিয়াৰ ঠিক আছে আৰু বিট কে এই অপচনটো বেটাৰ হ'ব ভোকাবুলাৰিটো বেছি ষ্ট্ৰং হয় এটো দেখিলে সেই কাৰণে 8 কো বিট কৈ 8 টো বেছি ভাল হ'ব হেতু সিলেক্ট কৰিছো ক্লিয়াৰ আই হোপ গ্ৰীন হৈ গৈছে গুটেখন হেতু কাৰণে কনফিউজন হোৱা নাই এ ইজ দা আনসাৰ ক্লিয়াৰ নেক্সট ওয়ান My husband asked him if he'd ever been convicted dash a crime. My husband asked him if he'd ever been convicted dash a crime. My husband asked him if he'd ever been convicted dash a crime. Again, preposition based question hai guteito. This whole thing is a preposition based question. Preposition students bostuto bujok exam ot apnalokor karone prepositions one of the most important topic. Thik ase constable exam or karone one of the most important topics. DME non technical apnalokor grammar portion to karone prepositions very important. Kyo karon ek fill in the blanks e hok sentence of error detection হক এবিলাকত আপোনাৰ preposition ৰ বেসিছত খুদা chances খুব হাই থাকে weightage টো খুব বেছি preposition topic টো ঠিক আছে state level government exams পুৰ সো prepositions ৰ concept clear থাকিব লাগিব prepositions ৰ পুৰা ভালকৈ প্ৰেক্টিস কৰাটো দৰকাৰী হ'ব এই কাৰণে একেদিন হেকাৰণে আপোনালোকে দেখিব মই ক্লাছতো ঠিকছে prepositions ৰ questions কৰামে আপোনালোকক there is this set of options for you my husband asked him if he'd ever been convicted dash a crime convicted বুলি যেটা ক স্টুডেন্টস মিনিং টু কি কে মানুহজনক দুখাৰোপ কৰি দুখ প্ৰমাণ কৰি দিয়া হৈছে কোৰ্টত হেতু কনভিক্ট কৰা বুলি কয় অকল যদি দুখাৰোপ কৰিছে আৰু প্ৰুভ হৈ যোৱা হেতু এলিজেড বুলি কয় হা এলিজেড আৰু কনভিক্টেড এই দুটা বস্তু এলিজ কৰা মানে তেওঁ দুখ কৰা বুলি দাবী কৰা হৈছে দাবী উত্থাপন কৰা হৈছে কিন্তু দাবী প্ৰমাণ কৰি দিয়া হল বুলি কোৰ্টত তেওঁ দায়ী বুলি প্ৰমাণ কৰি দিয়া হল তেতিয়া কনভিক্টেড বুলি কয় ঠিক আছে সো এই দুটা বস্তু মনত ৰাখিব আৰু লগতে convicted যেতিয়া হয় এটা ক্ৰাইমৰ ক্ষেত্ৰত যে আপুনি এটো দুখ কৰা বুলি প্ৰমাণ কৰি দিয়া হল ইংৰাজীত কোৱা হয় যে that person has been convicted of a crime ঠিক আছে that person has been convicted of murder that person has been convicted of robbery এনেকৈ কোৱা হ'ব ক্লিয়াৰ তেওঁ যোনটো ক্ৰাইম হেতু দি তেওঁ কনভিক্টেড কৰা হৈছে তেওঁ দায়ী বুলি প্ৰমাণ কৰা হৈছে ক্লিয়াৰ convicted of বুলি কয় so remember this b is the correct answer in this regard convicted of ঠিক আছে next one organic delusional syndrome or ODS is a term used for dash to a mental disorder caused by intrinsic disease that dash persistent or recurrent irrational beliefs. Eta bemaror kotha koise ei bakyotwe eta syndrome organic delusional syndrome ঠিক আছে আপোনালোকে delulu solulu কৰি থাকিছিলে না মাজতে নে আছে নে নাই ট্ৰেন্ডত হেতু নে ট্ৰেন্ড টু গল আজিকালি সব ট্ৰেন্ড বিলাক এক সপ্তাহ দুই সপ্তাহে থাকে So is the delulu solulu কৰি থাকিছিলে হে delulu বস্তুটোৰ আসলতে মেডিকেল এটা ফৰ্ম এটা আছে অৰ্গানিক ডিলুশনাল সিনড্ৰোম ঠিক আছে বা ODS বুলি কয় ছুটি কয় এটো এটা টার্ম হয় যোনটোৱে ইট ইজ ইউজড ফৰ ড্যাশ কিহৰ কাৰণে ইউজ কৰে টু সামথিং ওয়ার্ড এটা লাগিব এতে টু আ মেন্টাল ডিসঅর্ডাৰ তাৰ মানে বেমাৰটো এনেকুৱা যে ইট ইজ আ মেন্টাল ডিসঅর্ডাৰ কিহৰ বাবে হয় ইট ইজ কজড বাই ইন্ট্ৰিনসিক ডিজিজ ইন্ট্ৰিনসিক মানে কি ভিতৰুৱা ইন্ট্ৰিনসিক এণ্ড এক্সট্ৰিনসিক ইন্ট্ৰিনসিক মানে ভিতৰুৱা এক্সট্ৰিনসিক মানে বাহিৰৰ ইন্ট্ৰিনসিক ডিজিজ বুলি যেটা কৈছে তাৰ মানে ভিতৰুৱা এটা বেমাৰ দেহৰ ভিতৰতে মানুহৰ সিস্টেমৰ ভিতৰত থকা এটা বেমাৰ ভিতৰৰ পৰা উৎপত্তি হয় that dash persistent or recurrent irrational beliefs আৰু এই বেমাৰটো হলে মেন্টাল ডিসঅর্ডাৰটো হলে তাৰ এফেক্টটো কি দেখা দিয়ে হেতু কৈছে সিম্পটমটো কি দেখা দিয়ে যে অযুক্তিকৰ কিছুমান বিশ্বাস মানুহজনৰ ভিতৰত সোমাই যায় ঠিক আছে ৰেকাৰেন্ট আৰু এটো সঘনাই হৈ থাকে ৰেকার কৰি থাকে হেতু বস্তু তেওঁৰ মাজে সময় আপুনি দেখাব খুব অযুক্তিকৰ ইৰেশনাল কিছুমান বিলিফস তেওঁৰ ভিতৰত
তেওঁৰ ভিতৰত উৎপত্তি হৈ থাকে আৰু তেওঁ হেতু মানি থাকে এনেকুৱা বিলিফবোৰ ইৰেশনাল মানে অযুক্তিকৰ persistent হয় হেবুৰৰ ওপৰত আতৰি উলাই আহিব নোৱাৰে ঠিক আছে নিজকে মনাব নোৱাৰে যে হেতু ভুল হয় সো ইয়াতে ওয়ার্ডস কিটা আমি কি ইউজ কৰিম যে ODS টু এটা টার্ম যোনটো ইউজ কৰা যায় এই বস্তুটো ৰেফাৰ কৰিবলৈ ন এই বেমাৰটো ৰেফাৰ কৰিবলৈ এটা নাম দিছো সো ৰেফাৰিং ইট ইজ ইউজড ফৰ ৰেফাৰিং টু বুলি কোৱাটোৱে বেষ্ট হ'ব ইট ইজ ইউজড ফৰ এডিটিং টু ডিটাৰমাইনিং টু ৰেটিফিকেশনস টু কেঅস টু কৈ একো লাভ নাই সো এইকিটা অপচন এনেও ভুল সো এটাই ওয়ার্ড কাৰেক্টলি ফিট হয় ৰেফাৰিং তাৰ মানে সেকেন্ড ব্ল্যাঙ্কটো এইটোৱে লিখিব লাগিব intrinsic disease that includes persistent or recurrent irrational beliefs right eta word jete apuni gom paise khatang etuwe correct baki kunotu hobo nware second blank to ta mane hetuwe ahibo laibo thik ase clear so a is the correct answer buzi paise etu naam hoine nohoy ODS is a term boli koise ta mane etu naam kihor ei bemar tu refer koribole ami ei naam tu use koru thik ase buzi paise bemar tu refer koribole he naam tu use koru so this is a term used for referring to this mental disorder ঠিক আছে আৰু এই বেমাৰটো এটা ইন্ট্ৰিনসিক ইট ইজ কজড বাই ইন্ট্ৰিনসিক ডিজিজ আৰু এই ইন্ট্ৰিনসিক ডিজিজটোৰ ভিতৰত মেন্টাল ডিসঅৰ্ডাৰটো যোনটো আমি ডিসকাস কৰিলে মেন্টাল ডিসঅৰ্ডাৰটোৰ ভিতৰত কি সিম্পটমস দেখা পোৱা যায় সিম্পটমস ইনক্লুড পারসিস্টেন্ট অর রেকারেন্ট ইরেশনাল বিলিভস ইনক্লুড বুলি লিখিব পাৰি ক্লিয়াৰ আন্ডাৰস্টুড নেক্সট অলপ ডিফিকাল্টি লেভেলটো হাই কৰে প্ৰেক্টিস কৰাইছো আজি ক্লাছত বুজি পাইছে প্ৰিভিয়াস সেশনত আপোনালোকে মন কৰিছিল চাগে প্ৰিপৰেচনছ অফ ফিল ইন দ্য ব্ল্যাঙ্কছ এটা বৰ এটা টাফ নহয় right অলপমান প্ৰিপৰেচনছ অৰ নলেজ চাইলে সলভ কৰিব পাৰি আজি ভোকাবুলাৰি বেসড ফিল ইন দ্য ব্ল্যাঙ্কছ প্ৰেক্টিস কৰাই দিছো যাতে অলপমান ডিফিকাল্টি লেভেলটো বঢ়াব খুজিলে এক্সামে কেনেকুৱা কোৱেশ্চনছ প্ৰেজেন্ট কৰে হেতু যাতে প্ৰেক্টিস থাকে ডিফিকাল্টি লেভেলটো ইজি ৰাখিলে গ্ৰামাৰ বেসড ফিল ইন দ্য ব্ল্যাঙ্কছ দিব অলপ যদি ডিফিকাল্টি লেভেলটো হাই কৰিব খুজে ভোকাবুলাৰি বেসড ফিল ইন দ্য ব্ল্যাঙ্কছ কোৱেশ্চন দিয়া চান্স থাকে সো হেতুৰ প্ৰেক্টিসটো ৰখাটো দৰকাৰী এই কোৱেশ্চনটো আই থিংক আমি প্ৰিভিয়াস সেশন চাইছো ন ষ্টুডেন্টস এডু কোৱেশ্চন ৰাইট মনত আছে নে প্ৰিভিয়াস সেশনত কিছুমান ষ্টুডেন্টে কৈছিল যে এটো সলভ কৰাটো টাফ পাইছে প্ৰসেসটো বুজাত টাফ পাইছে তাৰ পিছত মই বুজাই দিওতে তাৰ পিছত লাহেকে বুজি পালে এতিয়া আজি মনত আছে না এটো কেনেকৈ সলভ কৰিব লাগে কুইক ৰিভিজন এটা কৰাই দিছো এটোৰ ইয়াতে বেসিক্যালি আমি কি কৰিম ইয়াতে বেসিক্যালি আমি ম্যান্ডেটৰি পেয়াৰ বেসিছত সলভ কৰিম তাৰ মানে এই কোৱেশ্চনটো আমাক ফাৰ্স্ট সেন্টেন্সটো দি থৈ দিছিলে তো যে এনেকৈ স্টাৰ্ট কৰা বুলি কৈ দিছে তাৰ পিছত আমাক কৈছে এই A B C D পাৰ্টস কেটা ৰিএৰেঞ্জ কৰি পেলাই কাৰেক্ট সেন্টেন্সটো কমপ্লিট কৰা হেনেকৈ কৈছে সেন্টেন্সটো তাৰ মানে শুদ্ধ ক্ৰমত সাজি দিয়া বাক্যাংশ কেটা আৰু সঠিক বাক্য এটা লিখা তো এটা কথাটো হল আৰম্ভণিটো আমি জানো এনেকৈ হ'ব হেতু 1 বুলি লিখি দিছে এটো একো চেঞ্জ কৰিব নালাগে A B C D পাৰ্টস কেটাকে আমি ৰিএৰেঞ্জ কৰিব লাগে ঠিক আছে এটা কথাটো হল এনেকৈ ৰিএৰেঞ্জ কৰা সেন্টেন্সবোৰ আমি কিটা পঢ়ি নাচাও আমি ক্লুজ বিচাৰি পেলাই সলভ কৰিম অপচনছবোৰ চাই পেলাই অপচনছ বিলাকৰ পৰা এলিমিনেশন কৰিম ঠিক আছে সো ওয়ান অফ দ্য বেস্ট থিংস ইউ ক্যান ডু ইজ ম্যান্ডেটৰি পেয়াৰ বিচাৰক যে এনেকৈ দুটা বাক্যাংশৰ জোৰা বিচাৰি উলিয়াও যোনকেইটা একেলগে লিখাটো বাধ্যতামূলক আৰু সেই বাধ্যতামূলক জোৰাটো অপচনটোত থাকিব লাগিব যোনটো কাৰেক্ট অপচন হয় যদি সেই অপচনটোত না যদি সেই পেয়াৰটো মই কোনবাটো অপচনত নাপাও হেতু কাটি দিম তেতিয়া মানে এলিমিনেট কৰি দিম ঠিক আছে যেনেকৈ ইয়াতে এইটো ওয়াৰ্ড চাওক yet বুলি কৈছে yet বুলি কৈ আপুনি বি সেন্টেন্সত হেক কৰি দিব নোৱাৰে আপুনি yet ফুল ষ্টপ দি দিব নোৱাৰি ন কাৰণ yet শব্দটো কেতিয়া কও যেতিয়া yet আন এটা কিবা এটা বস্তু ক'বলগা হয় ৰাইট আন এটা কিবা এটা বস্তু ক'বলগা হয় যেনেকৈ I am yet to finish this class এই ক্লাসটো এতিয়ালৈকে শেষ হোৱা নাই I am yet to finish this class তাৰ মানে yet কৈ আৰু কিবা সদায় ক'বলৈ থাকি যায় yet কৈ কিটা ফুল ষ্টপ দি নিদিয়ে ঠিক আছে সো ইয়াতে ফুল ষ্টপ দি দিব নোৱাৰি সেন্টেন্স বি লিখি এন্ড কৰি দিব নোৱাৰি ইয়াতে সেন্টেন্সটো এটো অপচনে কৈছে ইয়াতে এন্ড কৰি দিয়ে সো দিস ইজ ৰং এটা yet লিখি যদি ফুল ষ্টপ দি দিব নোৱাৰি yet লিখি পেলাই লিখু কি তেনে হলে yet লিখাৰ পিছত নেক্সট কোলেকে যাব পাৰি হেতু চাওক yet towards লিখি লাভ নাই ঠিক আছে yet লিখি খতম কৰি নেক্সট টুৱাৰ্ডছ লৈকে গৈ লাভ নাই সেন্টেন্স এ লৈকে যাব নোৱাৰি তাৰ মানে বি পৰা yet for লিখি লাভ নাই yet for বুলি নিলিখে সো বি পৰা আকৌ এটো বি এ হয় এটো এনেও যাব নোৱাৰি ঠিক আছে yet লিখি পেলাই yet crisis লিখিব নোৱাৰে বি পৰা সি লৈকে যাব নোৱাৰে কিন্তু yet another লিখিব পাৰি yet another leadership effort আগতেও কিবা এটা লিডাৰশিপ এফৰ্ট দেখাইছিলে এবাৰ নতুনকৈ আৰু এটা কিবা এটা লিডাৰশিপ এফৰ্ট দেখাইছে ঠিক আছে সো দিস ইজ yet another leadership effort by India সো বি এর পিছত ডি হে লিখিব পাৰি দিস ইজ আ ম্যান্ডেটৰি পেয়াৰ হিয়াৰ ইন দিস কোৱেশ্চন তাৰ মানে বি আৰু ডি একেলগে থাকিবই লাগিব আমাৰ যোনটো কাৰেক্ট আনসাৰ হ'ব হেতু হ'বলে ঠিক আছে কাৰেক্ট আনসাৰ হ'বলে বি আৰু ডি একেলগে লিখিব লাগিব ইয়াতে বি আৰু ডি একেলগে লিখিছে ইয়াতে নাই লিখা ইয়াতে উল্টা হৈ আছে বি আৰু ডি টো সো এইকেইটা অপচনছ কাটি দিয়ক বি আৰু ডি একেলগে ইয়াতে হে আছে সো এটো কাৰেক্ট আনসাৰ হ'ব পাৰে যদি গুটেটো যদি পঢ়ি চালে কাৰেক্ট সেন্টেন্স এটা পাই যাও নহলে none of the above হৈ যাব সো বিডিএস টো যদি পঢ়ি চাও the cabinet decision last week to set up the international coalition for disaster resilient infrastructure is yet another leadership effort by India towards tackling climate and other environmental crises confronting the world. So, our correct sequence eta yate ulai goise. So, none of the above nalage. C is the correct answer, BDAC.
ঠিক আছে এই প্ৰসেসটো প্ৰিভিয়াস ক্লাছত মই এই কোৱেশ্চনটোতে শিকাই দিছিলো সো আজি এবাৰ কুইকলি ৰিভাইজ কৰাই দিছো আই হোপ সবৰে এটো মনত আছে আৰু ভালদৰে বুজি পাইছে One more question here now. The Human Rights Council had dashed a draft of People Rights Charter. Acha, People Rights, ঠিক আছে এবাৰ আকৌ পঢ়িছো The Human Rights Council had dashed a draft of People Rights Charter with the ministry and it was dashed at the 5th meeting of the National Human Rights Commission. Draft এখন কি কৰিব পাৰে The Human Rights Council draft এখন People's Rights Charter draft এখন কি কৰিব পাৰে শব্দটো কি হ'ব share the draft determine the draft attract the draft explain the draft proof a draft কি হ'ব আৰু চাওক had লিখিছে হা টেন্সৰ এপ্লিকেশনটো চাওক গ্ৰামাৰটো চাব had লিখিছে had লিখি জেনাৰেলি আমি কি লিখো had লিখি ভাৰ্বৰ থাৰ্ড ডিগ্ৰী লিখো পাৰফেক্ট টেন্সত yes টেন্সৰ আমি এটো বস্তু পঢ়িছো প্ৰিভিয়াস সেশনটো কৈছিলো had লিখি থাৰ্ড ডিগ্ৰী লিখে সো ইয়াতে had লিখি proof লিখিব পাৰিব নেকি Proof is not the third degree verb, no? So, etu eneo no hoy. Etu option kati diok. To hoboi nware. Ei gita bhitor kumanu hobo pare. Thik ase? Kintu eta saok. Draft ekhon ki attracted a draft hobo pare neki? Nohoy. Draft ekhon manuhok jonabo pare. So, attracted a draft likha to bhul hobo. Ei word to vocabulary perspective opora bhul hoi jay. So, C option to bhul. Karon etu word likhiboi nwari first blank to. Thik ase? Determine the draft. Acha. Draft ekhon determine kore jano. Draft ekhon bonai hai. Thik ase? Had submitted a draft kobo pari. Had written a draft kobo pari ঠিক আছে had discussed a draft kobo pari had determined a draft বুলি নকয় তো ঠিক আছে draft এখন determine কৰা বস্তু নহয় draft মানে কি draft copy এটা বাজেটে আমাৰ ইউনিয়ন বাজেটখন যে বনায় এখন draft আগতে সাবমিট কৰে draft হয় এখন এনেকৈ বনাম বুলি ভাবিছো তাতে যদি কিবা চেঞ্জেস কৰিব লগা থাকে কৰক যাতে ফাইনাল কপিটো বনোৱাৰ আগতে এবাৰ টেষ্ট কৰিব পাৰি ৰাইট সো draft এখন আপুনি সাবমিট কৰিব পাৰে লিখিব পাৰে বনাব পাৰে draft এখন ডিসকাস কৰিব পাৰে কিন্তু draft এখন আপুনি attracted determine নিলিখে words পৰ so these are not correct no so এইগেটা অপশনস আমি কাটিছো এটু কাটিছো because grammatically এটু সেন্স নবনে third degree of the verb অহা নাই had লিখাৰ পিছত right so দুটা অপশন লাগে আহি গল এতিয়া কাট ডাউন হৈ গল so এতিয়া চাওক share the draft নহলে explain the draft হ'ব পাৰে draft খন explain কৰি বুজাইছে এনেকে ভাবিছাও পাৰো so এইগেটা wordsত আমি first blank টোৰ কাৰণে চাবলৈ যাওতে তিনটা অপশন এলিমিনেট কৰিব পাৰিলো এতিয়া বাকি দুটাৰ ভিতৰত second blank টো লৈকে যাওতে নহলে বুলক second blank টো বেচিছত এলিমিনেট কৰিব পৰা যাব লাগে last answer to ulabole so the Human Rights Council had dashed a draft of People Rights Charter with the ministry and it was dashed at the 5th meeting so ta mane hekon ki korise hekon hoyto discuss korise it was discussed at the 5th meeting otherwise it was context word to second language fit no hoy it was context mane ki hey পরিস্থিতিটোত বাক্য এটা কি কনটেক্সটত লিখা গৈছে তাৰ মানে কি পৰিস্থিতি বৰ্ণনা কৰিবলৈ এটা বাক্য লিখা গৈছে হেতু কনটেক্সট বুলি কয় পৰিস্থিতিটোৰ বৰ্ণনাটো কনটেক্সট বুলি কয় ইয়াতে হেতু ওয়ার্ড vocabularyটোৰ বেসিছত সেন্স নবনে ৰাইট ড্ৰাফট এখন ডিসকাস কৰিছে মিটিং এখনত ৰাইট সো देयरफॉर এটোহে কাৰেক্ট অপচন হ'ব এ সো গম পালে কেনেকৈ সলভ কৰিলো প্ৰথম ব্ল্যাঙ্কটো চাবলৈ যাওতে তিনটা অপচন এলিমিনেট হৈ গৈছিল সেকেন্ড ব্ল্যাঙ্কটো চাবলৈ যাওতে লাস্ট যোনটো এটা অপচন ৰৈ গৈছিল হেতু এলিমিনেট কৰি আমাৰ এটা আনসাৰ ওলাই গল ठीक है so the gutte sentence to ki hobo the Human Rights Council had shared a draft of People Rights Charter with the ministry and it was discussed at the 5th meeting of the National Human Rights Commission বুজি পালে গ্রামার আৰু vocabulary hand in hand knowledge apply কৰি পেলাই solve কৰিছো এই গুটে answer টো বুজি পাইছে so grammar আৰু vocabulary যেতে আপোনাৰ concept clear থাকিব আপুনি এনেকে দুয়োটাক synchronized way use কৰি পেলাই options eliminate কৰিব পাৰিব এটা tough question হয় this is actually a tough question solve কৰি দিতে ইজি লাগা দেখা ইজি লাগি যাব পাৰে কাৰণ solve easily কৰি দিলো কিন্তু actually tough হয় question টো অলপমান কাৰণ options কিছুমান close options আছে right so solve কৰিবলৈ যাওতে আপুনি exam আৰু স্পেশালি exam stressত ভাবি চাওক যদি আপোনাৰ ব্ৰেইনত অলৰেডি বহুত কিটা বস্তু চলি আছে তাৰ মাজত যেতিয়া এনেকুৱা হেভি sentences heavy words দেখিব ব্ৰেইনটো অলপ ৰখি যায় ভয় খাই যায় থমকি যায় তাতে আপুনি ক্লিয়াৰিটি ৰে solve কৰিবলৈ কনসেপ্টটো ক্লিয়াৰ হৈ থাকিব লাগিব আপোনাৰ right understood now কেইটামান additional questions মই আপোনালোকক আজি প্ৰেক্টিস কৰাই আছো take a look at these questions now okay vocabulary কাৰণে মই আপোনালোকক কেইটামান additional questions প্ৰেক্টিস কৰাই আছো take a look at these questions আয়ুষ কোনটো বুজা নাই কক হেকৰ পিনে একবাৰ এক্সপ্লেইন কৰি দিম আকৌ এবাৰ কোনটো বুজা নাই কক which question did you not understand হেকৰ পিনে আকৌ এক্সপ্লেইন কৰি দিম আৰু বেলেগেও যদি কিবা একো বুজা নাই জনাব আকৌ এক্সপ্লেইন কৰি দিম হেকৰ পিনে class 2 এন্ডৰ ফালে এক্সপ্লেইন কৰি দিম আকৌ এবাৰ Take a look at this question pertaining to cattle one word substitution question হয় one word substitution vocabulary আপোনালোকৰ one of the most common questions দেখা দিবই exam ত
আৰু স্পেসিফিকলি এই এনিমেল গ্ৰুপছৰ ৱৰ্ডছবোৰ দেখা দিবয়ে হাই চান্স আছে 99% probability এনিমেল গ্ৰুপছৰ কালেক্টিভ নাউনছৰ কোৱেশ্চনছ আপোনালোকক দেখা দিব ঠিক আছে এটো কালেক্টিভ নাউনছৰে কোৱেশ্চন হয় আসলে এনিমেল গ্ৰুপছ বিলাক কালেক্টিভ নাউনছৰ আন্ডাৰতে আহে আমি যদি ফ্যামিলি ট্ৰি হিচাপে চাও কালেক্টিভ নাউনছৰ আন্ডাৰতে এনিমেল গ্ৰুপছ আহে আৰু এইকেইটা আহে আপোনাৰ ওৱান ৱৰ্ড সাবস্টিটিউশনৰ কোৱেশ্চনছৰ ভিতৰত ওৱান ৱৰ্ড সাবস্টিটিউশনৰ কোৱেশ্চনত এইবিলাক দেখা পাব ওৱান ৱৰ্ড সাবস্টিটিউশনছ কি হয় ওৱান ৱৰ্ড সাবস্টিটিউশনছ হৈছে আপোনাক এখাৰ বাক্যাংশ লিখি দিব বা এটা বাক্য লিখি দিব আৰু ক'ব হেতুক এটা শব্দত কেনেকৈ প্ৰকাশ কৰিব পাৰি কোৱা পাৰ্টেইনিং টু ক্যাটল মানে কি ক্যাটলৰ লগত জড়িত পাৰ্টেইনিং মানে পাৰ্টেইন কৰা মানে কিবা এটা বস্তুৰ লগত জড়িত হোৱা ঠিক আছে টু পাৰ্টেইন টু কিবা এটা বস্তুৰ লগত জড়িত বা ৰিলেটেড বস্তু এটা সো পাৰ্টেইনিং টু ক্যাটল গাই গৰুৰ লগত জড়িত এটা শব্দত কি বুলি ক'ব পাৰো we call it কি canine feline bovine verminous কি হ'ব আনসাৰটো excuse me answer is bovine ঠিক আছে ক্যাটলৰ ক্ষেত্ৰত bovine বুলি কয় গাই গৰুৰ ক্ষেত্ৰত bovine শব্দটো ইউজ কৰে feline টো ইউজ কৰে মেকুৰীৰ ক্ষেত্ৰত cats feline বুলি কয় canine টো ইউজ কৰে কুকুৰৰ ক্ষেত্ৰত dogs ঠিক আছে verminous টো ইউজ কৰে পেষ্টছৰ ক্ষেত্ৰত যোনবোৰ বস্তুৱে আপোনাৰ ঘৰত যে পইতাচৰা পাতি যে সোমাই যায় ন vermin বুলি কয় হেবিলাকক পেষ্টছ হয় হেবোৰ ঠিক আছে দেয়াৰ পেষ্ট কিয় কয় পেষ্ট কি হক কয় যোনটো বস্তু হানিকাৰক আৰু যোনটো বস্তুৱে লেটিপেটি কৰে হেবিলাকক পেষ্ট বুলি কয় যোনটো বস্তু আপুনি আপোনাৰ ঘৰত নিবিচাৰিব বা যোনটো বস্তু এটা জায়গাত আপুনি নিবিচাৰিব দোজ আৰ কল্ড পেষ্টছ ঠিক আছে সেইকাৰণে পেষ্টিসাইড ছটিয়ায় খেতিৰ টাইমত পেষ্টিসাইড কিয় ছটিয়ায় যাতে সেই অলাগতিয়াল যোনবোৰ পোক পৰুৱা যোনবিলাকে ক্ষতি হৈ কৰে খেতিৰ হেবিলাকক যাতে মাৰি পেলাব পাৰে পেষ্টবোৰক যাতে অতৰাব পাৰে ঠিক আছে সেইকাৰণে পেষ্ট বুলি কয় হেবিলাকে বাস কৰা ষ্টাৰ্ট কৰিলে হেবিলাক বস্তু বাস কৰিলে হেবিলাক বস্তু জমা হলে বেয়াহে হয় বস্তু নষ্ট হয় ঠিক আছে next one to look at someone in an angry or threatening way কাবাক আপুনি খুব খঙত বা খুব মানে এটা তোক মাৰিম টাইপ সেন্টিমেন্ট লৈ পেলাই যদি চাইছে হেতু কি বুলি কয় grade 4 বৰ্তমান কনফাৰ্ম নহয় দে ইশা grade 4 বৰ্তমান কনফাৰ্ম নহয় সো যেতিয়ালৈকে কিবা কনফাৰ্মড অফিচিয়েল কিবা নুলাই ক'ব নোৱাৰি yes D A বেলেগ আনসার যাইছে কিয় see to look at someone in an angry or threatening way আপনি খুব খঙত কাৰবাক চাইছে ৰাইট হেতু কি বুলি কয় অপশনস কি দি আছে গ্লোৱাৰ gnaw gnash grind see gnaw gnash grind এই তিনটা শব্দ মনত ৰাখক these are related to the mouth and the teeth ঠিক আছে these are related to mouth বা তাতকৈ স্পেসিফিকলি ক'বলৈ যাও যদি দাঁতৰ লগত জড়িত ঠিক আছে এই অ্যাকশনস কেটা these are all verbs ঠিক আছে এটা বস্তু বুঝক all of these are verbs ক্রিয়া শব্দ এই গুটে গিটা gnaw gnash grind আপুনি দাঁতেৰে কৰে you gnaw with your teeth ঠিক আছে হহাপহুৱে গাজৰ খোৱা দেখিছে কাৰ্টুন বিলাকত দেখিছে নে কেতিয়াবা bugs bunny gnaw কৰে they gnaw with their teeth gnash দাঁতেৰে যেটা পেন্ডা বিলাকক দেখিছে পেন্ডা বিলাকে যে ব্যাম্বু শুট খাইছে ভিডিও দেখিছে নে কেতিয়াবা সেই ব্যাম্বু শুটটো হিয়তে gnash কৰে দাঁতেৰে একদম সুবাই একদম গুৰি কৰি দিয়ে হিয়তে grind to আপুনি নিজেও কৰে আপোনাৰ পিছ দাঁত কেটা জ্ঞান দাঁত যে wisdom teeth আৰু এপিনে molars বিলাক যে আছে আমাৰ হেবিলাকে দি আপুনি যেটা সুবাই আপোনাৰ সেই দাঁত কেটাৰ ফাংশনটো কি হিয়তে খাদ্যটোক গুৰি কৰি দিয়ে গ্ৰাইন্ড কৰে ৰাইট আপোনাৰ সম্মুখৰ দাঁত কেটা খাদ্য গুৰি কৰিব নোৱাৰে হি সিঙাতে কাম কৰে বস্তু এটা সিঙিবলৈ কামুৰিবলৈ কিন্তু গুৰি কৰিবলৈ খাদ্যটোক আপুনি ভালকে সুবাবলৈ গ্ৰাইন্ড কৰিবলৈ এই পিছপিনৰ দাঁত কেটা ইউজ কৰে the molars understood so সেই দাঁত কেটাৰ কাম হৈছে গ্ৰাইন্ড কৰা ঠিক আছে এখানে মিক্সার গ্ৰাইন্ডাৰ বুলি যে কয় পাকঘৰত হেতৰ কামটো কি গুৰি কৰি দিয়ে খাদ্য গ্ৰাইন্ড কৰে understood so all of these things are related to the mouth সাবলে যদি যোৱা হয় এইটো হে এটা শব্দ যোনটো চকুৰ লগত জড়িত with vision this is related to eyes ঠিক আছে চকুৰ লগত জড়িত বা visionৰ লগত জড়িত বুলি ক'ব পাৰি so ইয়াতে কি কৈছে to look at someone look মানে কি কাৰবাক চাইছে আপুনি খুব খঙত in an angry or threatening way চাইছে মানে কি চকুৰেটো সব মুখেৰেটো না চাই
So therefore glower বুলি ক'ব লাগিব. Understood? Because this is the only word that is related to eyes, which are related to looking at things. Understood? বুজি পাইছে এটা vocabulary to? So to look at someone in an angry or threatening way, glower হ'ব answer to. ঠিক আছে? One who compiles the dictionary. যোনে ডিকশনাৰী এখন বনায়, যোনে ডিকশনাৰী এখন লিখে, তেখেতক কি বুলি কয়? ডিকশনাৰীটো আমি জানো, ডিকশনাৰী মানে কি? It is a collection of words. ঠিক আছে? এতিয়া ইয়াতে কোৱেশ্চনটো সুধিছে ডিকশনাৰীখন লিখা মানুহজনক বা ডিকশনাৰীখন কম্পাইল যোনে কৰে, তেখেতক কি বুলি কয়? Yes, Midlin. হেতু কোৱেশ্চনত পজিটিভ নেগেটিভৰ একো কোৱেশ্চন নাছিলে, ৰাইট? পজিটিভ নেগেটিভৰ একো কোৱেশ্চন নাছিলে তাতে, because all the words are neutral words. তাতে একো পজিটিভ নেগেটিভ নাই. Glower is in fact a negative word হে আসলতে, কাৰণ তাতে হেটৰ ফিলিং এটা সোমাই আছে. কাৰোবাক যদি আপুনি if you're glowering at someone, you are actually looking at them with hate, or হেতু যে ক'লে angry or threatening way, বুজিছে? আয়ুষে কি সঁচাই বুজি নাপায় নে এনে লিখি দিয়ে বুজি পোৱা নাই বুলি? এনে ফুটিতে মানে কিবোৰ্ডত মানে আখৰ কেইটামান আছে কাৰণে টাইপ কৰি দিয়ে নেকি? সঁচাই বুজি নাপায় যদি কওক, কাৰণ যেতিয়া আপোনাক মই সুধিলো যে কি বুজা নাই কওক, আপুনি একো নকয়, কোনটো কোৱেশ্চন নম্বৰ বুজা নাই, কি বুজা নাই, একো কোৱা নাই, কিন্তু এনে সেই একে তিনিটা শব্দকে লিখি গৈ আছে বুজি পোৱা নাই বুলি। মই আপোনাৰ বিহেভিয়াৰটোহে বুজি পোৱা নাই এতিয়া, মইহে বুজি পোৱা নাই আচলতে আপোনাক, আপুনি ঠিকে বুজি আছে লাগিছে মোক। ন আয়ুষ, I think মইহে বুজি পোৱা নাই আপোনাক। One who compiles a dictionary, কি হ'ব? The answer is lexicographer, right? Answer is lexicographer. কিয়? The word lexico comes from the word lexicon, right? Lexicon শব্দটোৰ পৰা আহে, আৰু lexicon wordটো meaningটো কি? Lexicon is related to words. ঠিক আছে? Lexicon মানে words. ঠিক আছে? মই আপোনাকে ক'ব পাৰোঁ add it to your lexicon. ঠিক আছে? তাৰ মানে কি? যে আপোনাৰ শব্দৰ কালেকশ্যনত এড কৰি লওক word এটা। Add it to your vocabulary নকৈ পেলাই মই আপোনাক ক'ব পাৰোঁ add it to your lexicon of words. Understood? তাৰ মানে lexicon মানে হৈছে আপোনাৰ collection of words. ঠিক আছে? Words or collection. Words or যেতিয়া collection হয় তোক lexicon বুলি কয়। ঠিক আছে? আৰু words or collection আমি ক'ত পাওঁ? Dictionary এখনত পাওঁ। ঠিক আছে? So the dictionary is a lexicon of words. It is a collection of words. আৰু সেই lexiconটো বনাইছে কোনে? এজন lexicographer, এজন words or collector বা এজন words or compiler. Understood? So therefore B, lexicographer is the correct word. মনত ৰাখিব এই lexico শব্দটো যেতিয়া দেখিব it has something to do with a collection of words. Clear? Understood? Lexicography, lexicographer. ठीक है? A test in which cells from diseased organs are removed and tested. A test in which cells from diseased organs are removed and tested. এটো আপোনালোকে জানে প্ৰিভিয়াস সিৰিজ বিলাকত পঢ়াইছো এটো, কাৰণ এটো এটা খুব ইম্পৰ্টেন্ট জানিবলগীয়া বস্তু হয়। ইংলিশৰ কোৱেশ্চনৰ এটো ইম্পৰ্টেন্ট হয়, এক্সামৰ পাৰ্সপেক্টিভৰ পৰা এটো আমাৰ ডে টু ডে লাইফত এটো জানিবলগীয়া বস্তু, এটো সবে জানিব লাগে। আপুনি হস্পিটেলত যদি কেতিয়াবা আপোনাৰ নিজৰ ৰিলেটিভ বা আপোনাৰ কোনবা চিনাকি মানুহৰ কোনবা যদি কেতিয়াবা সাৰ্জাৰীৰ ক্ষেত্ৰত গৈছে, এই বস্তুটো আপোনালোক ডক্টৰে ডেফিনেটলি কোৱা আপোনালোকে শুনিছে। ঠিক আছে? এই বস্তুটো আপোনালোকৰ ৰিলেটিভছ কেজনৰ ক্ষেত্ৰত বা আপোনাৰ হে ফ্ৰেণ্ডৰ ক্ষেত্ৰত বা নিজেও যদি কেতিয়াবা সাৰ্জাৰীত আপোনালোকে সোমাই পাইছে হস্পিটেলত, এই বস্তুটোৰ বিষয়ে ডেফিনেটলি শুনিছে। What is this called? Not autopsy. Autopsy নকয়, autopsy কৰে যেতিয়া মানুহ ঢুকাই যায়। ঠিক আছে? আপোনালোকৰ পোষ্টমৰ্টম কৰা বুলি যে শুনে, it is basically a form of autopsy. Autopsy কৰে মানে cause of death টো ওলাই। ঠিক আছে? autopsy কেতিয়া কৰে? To find the cause of death. মানুহ এজন ঢুকাই গ'ল, কৰ্পছটো বা বডিটো তেতিয়া ষ্টাডি কৰা হয় to find the cause of death. যে মানুহজন ঢুকালে কিয়, কেনেকৈ ঢুকালে, কি সাৰ্কামস্টেন্সত ঢুকালে, হেতু অটপসি কৰি গম পায়। ঠিক আছে? It is a medical procedure to find the cause of death. That is autopsy. ইয়াতে খুদিছে a test in which cells from diseased organs are removed. ঠিক আছে? তাৰ মানে কিবা এটা আপোনাৰ সাৰ্জাৰী হৈছে, কিবা এটা ধৰি লওক gallbladder stone, which is a very common problem in people in our region. So gallbladder stoneৰ ক্ষেত্ৰত আপোনালোকে দেখিব যে যেতিয়া সাৰ্জাৰীটো হৈ যায় তাৰ পিছত এটা সৰু স্যাম্পল এটা কাটি পেলাই দিয়ে অৰ্গানটোৰ পৰা। হেতু কিহৰ কাৰণে দিয়ে? To do a biopsy test. Biopsy test কিয় কৰে? Biopsy test এটো কাৰণে কৰা হয় যে ফাৰ্দাৰ যদি কিবা বডিত কিবা যদি বেমাৰ আজাৰ কিবা যদি আছে, কিবা যদি আনৱান্টেড সেলস পাতি কিবা ডেভেলপ হৈ আছে, হেতুৰ বিষয়ে যাতে গম পায়, হেতু যাতে ষ্টাডি কৰিব পাৰে, ল্যাব টেষ্ট এটা কৰে, সেই কাৰণে হেতু কাৰণে বায়োপসি কৰায়। ওকে? সো a test in which cells from diseased organs are removed and tested, it is called the biopsy. All right? Operation amputation নহয়, operation মানে হৈছে যেতিয়া সাৰ্জাৰী এটা কৰে, amputation মানে হৈছে যেতিয়া লিম্ব এটা কাটিব লগা হয়, হাত বা ভৰি যেতিয়া কাটিব লগা হয়, হেতুক amputation বুলি কয়। ক্লিয়াৰ? আৰু সেই কাৰণে যাৰ
আপুনি দেখিব যে এখন হাত বা এখন ভৰি কেতিয়াবা সাৰ্জাৰীত কাটিবলগীয়া হৈছিল তেনেকুৱা মানুহবোৰক এম্পিউটিজ বুলিও কয় সেইকাৰণে ঠিক আছে দে আৰ কল্ড এম্পিউটিজ আৰু এম্পিউটিজৰ কাৰণে আপোনালোকে সেইকাৰণে দেখে কি আহে প্ৰস্থেটিক্স আজিকালি খুব এটা ডিমাণ্ডত আহি গৈছে এই বস্তুটো ৰাইট প্ৰস্থেটিক লিম্বছ ৰাইট প্ৰস্থেটিক্স শব্দটো জানিব লাগে প্ৰস্থেটিক লিম্বছ তাৰ মানে আৰ্টিফিচিয়েল হাত এখন বা ভৰি এখন আৰ্টিফিচিয়েলি বনোৱা যাতে এম্পিউটিজ বোৰেও যাতে তেওঁলোকে আগতে যেনেকৈ ফাংচন কৰিছিল হাত ভৰি থাকোতে তেনেকৈ যাতে ফাংচন কৰিব পাৰে ৰাইট বা কাৰোবাৰ বোলে আগৰ পৰাই হাত এখন বা ভৰি এখন নাই ধৰি লওক তেওঁলোকেও যাতে আন মানুহ যেনেকৈ চলে তেওঁলোকেও যাতে তেনেকৈ চলিব পাৰে এটা ডিগ্ৰীলৈকে সেইটো কাৰণে প্ৰস্থেটিক লিম্বছ বনায় yes amputation means surgical removal correct Aryan a disease of the mind causing an uncontrollable desire to steal a disease of the mind causing an uncontrollable desire to steal etu ki buli koy jodi ejon manuhor issa jagi thake khub je moi sur koribo ase ঠিক আছে ৰখাব নোৱাৰে নিজকে কাৰবাৰ কিবা এটা বস্তু দেখা পালে তেওঁ হেতু বস্তুৰ প্ৰয়োজনো নাই এনে আমি চুৰ বুলি কলে কি বুজু যে তেওঁ কিবা এটা বস্তুৰ অভাৱ তেওঁ কিবা এটা বস্তুৰ দৰকাৰ সেইকাৰণে তেওঁ আহি চুৰ কৰিলে নিজৰ লাভৰ বাবে এই মানুহজন কিন্তু যাৰ এই বেমাৰটো থাকে তেওঁ এনেকুৱা নহয় যে তেওঁ নিজৰ কিবা লাভৰ কাৰণে চুৰ কৰিছে তেওঁ হেতু বস্তুৰ প্ৰয়োজনেই নাই কেৱল তেওঁ নিজৰ কিন্তু সেই ইচ্ছাটো ৰখাব নোৱাৰে যে মোৰ চুৰ কৰিবলৈ মন হৈ আছে হেতু এটা এক ধৰণৰ মেনিয়া তাৰ মানে হেতু এটা আনকন্ট্ৰোলেবল বিহেভিয়াৰ এই আনকন্ট্ৰোলেবল বিহেভিয়াৰ যোনটো বিহেভিয়াৰ মানুহে ৰখাব নোৱাৰে হেতু মেনিয়া বুলি কয় কোনবাই বোলে ইউটিউবত আহিছে বোলে যে মই লৰাছলিক পঢ়াম আৰু লৰাছলিক পঢ়াবলৈ গৈ পেলাই তেওঁ বোলে পঢ়াব বাদ দি পেলাই তেওঁ নিজৰ অশ্লীলভাৱে মাতবুল বিলাক ৰখাব নোৱাৰে বোলে হেতু কি হেতু মেনিয়া তাৰ মানে যে হেতু তেওঁৰ আনকন্ট্ৰোলেবল বিহেভিয়াৰ নিজকে ৰখাবই নোৱাৰে হেতু কৰাৰ পৰা ৰাইট so that is mania uncontrollable behavior example মনত ৰাখি থব যে mania কি হক কয় এতিয়া kleptomania কি হক কয় এটুকে কয় kleptomania যেতিয়া চু কৰাৰ পৰা নিজক ৰখাব নোৱাৰে that is called kleptomania right আৰু এনেকা মানুহ বিলাকক mania থকা মানুহ বুলি কয় maniacs বুলি কয় ঠিক আছে so next one confederate শব্দটোৰ antonym confederate শব্দটোৰ বিপৰীত শব্দ লাগে See, opposite word বুলি যেতিয়া কোৱা হৈছে confederateৰ কাৰণে enemy confuse wonder cluster ঠিক আছে এইকিটা বিকল্প দিয়া হৈছে অপশনস এইকিটা confederate বুলি যেতিয়া কয় understand the word confederation right confederation বুলি যেতিয়া কয় আমি কি বুজো a confederation of countries বুলি যেতিয়া কয় তাৰ মানে কি কেবাখন কান্ট্ৰি মিলি কিবা এটা ইউনাইটেড এফৰ্ট এটা দিছে কিবা এটা কাম কৰিবলৈ ঠিক আছে কনফেডাৰেশন অফ কান্ট্ৰিজ গুটে কিজনে তাৰ মানে হ্যান্ডশেক কৰাৰ নিচিনা হাত মিল কৰিছে যে আমি কিবা এটা একেলগে সাপোৰ্ট লৈ পেলে কাম এটা কৰিম এজনে আনজনৰ সাপোৰ্ট লৈ কাম এটা কৰিম হেতু কনফেডাৰেশন বুলি কয় নাও কনফেডাৰেশন বুলি যেটা কোৱা হয় মিনিং টু কি তাৰ মানে there is a sense of friendship বা unity বিপৰীত শব্দটো কি হ'ব বিপৰীত শব্দটো হৈ যাব যে there is enmity বন্ধুত্ব নাই শত্ৰুতা আছে তেতিয়া আমি কি কওঁ enemy বুলি কওঁ তেতিয়া আমি আৰু confederate শব্দটো ইউজ নকৰো so confederate কলে friendship বুজায় friendshipৰ opposite to enmity হয় so ইয়াতে enemy wordটো আছে we can use that as the antonym clear yes enemy foe adversary opponent এই গুটেই ইউজ কৰিব পাৰে ঠিক আছে next one is methodical শব্দটোৰ এটা সমাৰ্থক শব্দ লাগে synonym for the word methodical কি হ'ব rhythmic poetic systematic and disrespectful rhythmic poetic systematic and disrespectful এইগিটা শব্দৰ ভিতৰত সমাৰ্থক শব্দ এটা লাগে what will be the correct answer methodical বুলি যেটা কনস্টুডেন্টস মানে কি there is a method there is a strategy কিবা এটা কাম কৰিবলৈ so basically tactical strategic এই গুটেগিটা words use কৰিব পাৰি that means there is a proper process no due process এটা আছে due process তাৰ মানে আপুনি এটা কাম কৰিবলৈ যাওতে আপোনাৰ যদি এটা প্ৰপাৰ প্ল্যান আছে এটা পদ্ধতি এটা আছে হেতুক আমি মেথডিক্যাল কাম বুলি কব পাৰো ধৰিলক আপুনি এক্সাম এটাৰ কাৰণে প্ৰিপেয়াৰ কৰিব গৈছে হা হাতত 3 মাহ টাইম আছে বুলে আপুনি পঢ়িবলৈ যাওতে কেনেকৈ পঢ়িব এটা স্ট্ৰ্যাটেজি ল'ব ন যে মোৰ উইক সাবজেক্টস কি প্ৰথমতে হেকিটা কভাৰ কৰি লও যে মোৰ ইংলিশটো ইজি হয় ইংলিশটো মই পাৰো তে ইংলিশটো মই শেখৰ পিনে চালেও হ'ব স্টাৰ্টিংতে মই যিখিনি উইক হয় হেখিনি প্ৰথম ট্যাকল কৰি লও যাতে অলপমান হেখিনি ব্যালেন্সটো বনাই লও পাৰো যে ইংলিশ যিমান ভাল মই বাকিটা সাবজেক্টটো হিমানখিনি ডেভেলপ কৰি লও সো আপুনি স্টাৰ্টিংতে ধৰিলক জিকে খিনি চাইছে স্টাৰ্টিংতে তাৰপিছত আপুনি ৰিজনিং খিনি চাই আছে তাৰপিছত যেতিয়া টাইম কমি আহিছে আপুনি দেখিছে যে ওকে এইখিনি মোৰ অলপ ডেভেলপ হৈছে এতিয়া লাহেকে মই ইংলিশ খিনি অলপ ৰিভাইজ কৰি লও
হেনেকৈ আপুনি আগবাঢ়িছে that is a strategy তাৰছত আপুনি লিখিছে এক্সামৰ এসপ্তাহ আগতে মই মক টেষ্ট ঠিকছে দিও এই কেদিন ডেইলি মক টেষ্টে দিম right that is a strategy you are taking a methodical approach right আমাক লাগে synonym so methodical নকৈ পেলে হেনেকা process এটা মই আৰু কি নামত কও পাৰো yes planned way বা systematic বুলি কও পাৰো so systematic would be right methodical বা systematic right students eta bostu monot rakhibo there is a very big confusion students or mazot ei duta words or mazot eke boli bhabi die aru etu labh uthai question paper hazute systematic aru systemic ei duta beleg bostu ha systematic aru systemic ei duta note kori thoi diok systematic boli jeta ko tamane ami etu bujao methodical ba eta planned way kam eta korle systematic way kora boli koy systemic mane ki systemic mane jetia eta systemot বা এটা স্ট্রাকচারড এটা অর্গানাইজেশনত কিবা এটা বহুত লেয়ারসৰ ভিতৰত ইন ডেপথ কিবা এটা প্ৰবলেম এটা হৈ থাকে এটো সিস্টেমিক প্ৰবলেম বুলি কব পাৰি ঠিক আছে কৰাপশন ইজ আ সিস্টেমিক প্ৰবলেম বুলি যদি কও তাৰ মানে ইমান বিউৰোক্ৰেসিত ইমান লেভেলছ লাগি সোমাই গৈছে কৰাপশনটো যে এটো কেতিয়া এবাৰতে উলিয়াই দিয়াটো দিগদাৰ হে প্ৰবলেমটো বা হে প্ৰবলেমটো এবাৰতে ট্যাকল কৰাটো দিগদাৰ ইট হ্যাজ বিকাম আ সিস্টেমিক প্ৰবলেম আ সিস্টেমিক ইস্যু এটো দেখো সিস্টেমেটিকৰ কথা হয় নাই ঠিক আছে দিজ আর টু কমপ্লিটলি ডিফারেন্ট ওয়ার্ডস ওকে দেখাত একে বাট দিজ আর ডিফারেন্ট আরিয়ান আপুনি যোন লিখিছে সিস্টেমিক লিখিছে ঠিক আছে systemic নহয় systematic two words which are completely different okay understood a group of kangaroos is called eta word ki kom ascension murder troop aru herd a group of kangaroos is called ascension murder troop and herd ki hobo answer to see out of these words kangaroo khetrot ami kundu use korim a troop of kangaroos c would be the right answer right a troop of kangaroos baki keta use nokoru kyo karon baki ketar niza niza ekota animals ase lark puli eta sorai ase lark ascension larksor khetrot use kore ha murder কাউৰীৰ ক্ষেত্ৰত ইউজ কৰে ক্ৰোজৰ ক্ষেত্ৰত মাৰ্ডাৰ কয় হাৰ্ড অলপ আগতে আমি চাইছো ক্যাটেল গাই গৰুৰ ক্ষেত্ৰত যোনটো ওয়াৰ্ড ইউজ কৰিছো আমি ক্যাটেল হেতৰ ক্ষেত্ৰত হাৰ্ড বুলি কয় ওকে গাই গৰুৰ ক্ষেত্ৰত আমি কাৰণ হাৰ্ড অফ ক্যাটেল কও আৰু শিপ ভেড়া ছাগলীৰ ক্ষেত্ৰতো কব পাৰি শিপ হাৰ্ড অফ শিপ বুলিও কয় ঠিক আছে সো দিজ আর দ্য অপশনস ঠিক আছে আৰু গুটেকেটা কোনটো কিহত ইউজ কৰে হেতও কৈ দিছো ক্যাঙ্গাৰুজৰ ক্ষেত্ৰত ট্ৰুপ শব্দটো ইউজ কৰিম ক্লিয়াৰ ঠিক আছে এন্টোনিম ফৰ দ্য ওয়ার্ড ৰেসপ্লেন্ডেন্ট resplendent শব্দটো এটা বিপৰীত শব্দ choose the correct antonym for the given word বিপৰীত শব্দ resplendent ৰ বাবে কি হ'ব illuminated disarming dowdy আৰু delightful what will be the right word resplendent মানে খুব সুন্দৰকৈ যেটা সজোৱা হয় কিবা এটা বস্তু হেতু resplendent বুলি কয় বিপৰীত শব্দটো কি হ'ব বিপৰীত শব্দটো হ'ব যে খুব সুন্দৰকৈ সজোৱা নাই খুব সুন্দৰকৈ ডেকোৰেট কৰা নাই খুব দেখাত ডাল হৈছে বস্তুটো যেটা এটা বস্তু খুব সুন্দৰকৈ সজাই দেখাত কি হয় অ্যাট্ৰাক্টিভ হয় আকৰ্ষণীয় হয় অ্যাট্ৰাক্টিভ হয় অপোজিটটো কি হ'ব যে বস্তুটো খুব ডাল ঠিক আছে দেখাত একদমে বোৰিং হৈছে ডাল হৈছে bland বুলি ক'ব পাৰি bland bland is another word boring ক'ব পাৰে and another word is dowdy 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 বুলি ক'ব পাৰি ঠিক আছে that means খুব boring বস্তু এটা ঠিক আছে ক্লিয়াৰ আৰু এটা word আপোনালোকক মই দেখাইছো synonym লাগে এটোৰ বাবে knack k n a c k এটো কোৱেশ্চন আজি আপোনালোকে নিজে সলভ কৰিব আৰু মোক আনসাৰটো কমেন্টছত জনাব আগতে যদি ক্লাसेस কৰিছে মোৰ লগত এটো word মই এবাৰ পঢ়াইছো আগতেও জানে আপোনালোকে কি হ'ব তেতিয়া হলে and এটোৰ synonym লাগে ঠিক আছে সো বি কেয়ারফুল অ্যান্টোনিম নহয় সিনোনিম লাগে এটোৰ আনসাৰটো কমেন্ট সেকশনত মোক জনাব এই ভিডিওটোৰ তলত অলৰাইট আজিৰ সেশনটোত এখিনি কোৱেশ্চনস আমি প্ৰিভিয়াস সেশনটো যিখিনি কোৱেশ্চনস চালো আশা কৰিছো আপোনালোকে প্ৰিভিয়াস সেশনটো চাইছে সোৱা নাই যদি চাই লব পাৰ্ট 1 যোনটো ক্লাস 1 যোনটো আছিলে ক্লাস 1 ত আপোনালোকৰ লগত ইয়াৰে initial questions can discuss কৰিছিলে first 20 questions আজি another 20-25 questions discuss কৰা হৈছে আপোনালোকৰ লগত সো আশা কৰিছো আপোনালোকে এই দুয়োটা সেশনৰ পৰা ভালেখিনি বস্তু শিকিছে ডেভেলপ কৰি লৈছে একেনতে because further এটা class 3 class 4 এনেকে আমাৰ এই সিৰিজটো আগবাঢ়ি গৈ থাকিব until the date of the exam আমি এনেকৈ ক্লাसेस কৰি গৈ থাকিম ইংলিশৰ কমপ্লিট সিলেবাস মই ইয়াতে আপোনালোকৰ বাবে এই সিৰিজটোত ডিসকাস কৰি দিম টপিকস থিওৰিজ গুটেখিনি আপোনালোকে ভালদৰে বুজি পোৱাকৈ সো সেশনস কেটা আপোনালোকে মিস নকৰিব পৰাপক্ষত লাইভে চাব লাইভ ক্লাস টাইমিংটো হৈছে ৰেগুলাৰ 5
5 PM যদি আপোনালোকে কেতিয়াবা টাইম চেঞ্জেছ দেখা পায় হেতু আপোনালোকৰ ইউটিউবত আপোনালোকে দেখা পাই যাব ক্লাছটো কেইটা বজাত স্কেডিউল আছে দেখাই দিব কিন্তু 5টাৰ পৰা 6টাৰ ভিতৰতে টাইমটো থাকে আমাৰ ক্লাছৰ সো সেই টাইমটো জয়েন কৰিব আপোনালোকে নটিফিকেশন অন কৰি থব যদি নটিফিকেশনটো মিস কৰে যেন লাগে নটিফিকেশন অন কৰি থব যাতে ক্লাছটো মিস নকৰে আৰু পৰাপক্ষত লাইভ জয়েন কৰিব নোৱাৰিলে একো নাই ৰেকৰ্ডেড চাই ল'ব বাট দেন লাইভ জয়েন কৰিলে কিবা ডাউটছ থাকিলে লাইভে কথা পাতি ক্লিয়াৰ কৰি ল'ব পাৰে আৰু Y577 টো মোৰ কোড হয় আপোনালোকে জানে কোৰ্স যদি জয়েন কৰিব খুজিছে 24/7 নৰ্থ ইষ্টৰ Y577 কোডটো লিখি ৰাখিব আৰু Y577 কোডটো এপ্লাই কৰি দিব এপত কোৰ্সটো জয়েন কৰা টাইমত যাতে লোৱেষ্ট প্ৰাইসটো জয়েন কৰিব পাৰে হাইয়েষ্ট ডিসকাউন্টটো পায় আৰু লগতে কিবা যদি অফাৰ এভেইলেবল থাকে হেতু টাইমত হেতু যাতে এভেইল কৰিব পাৰে আৰু যদি কোৰ্সৰ বাহিৰে বা কোৰ্সৰ উপৰি আপোনালোকে যদি কিতাপ মক টেষ্ট প্ৰেক্টিস পেপাৰস বুক কিটস যদি ল'ব খুজে Y577 কোডটো লিখিব কিন্তু লাষ্টত S এলফাবেটটো তেতিয়া এড কৰি দিব Y577S বুলি क्योंकि पढ़ेंगे साथ साथ विद शुभम सर्स कोड Y577 লগ পাম ক্লাছত সেশন যদি ভাবিছে ভিডিওটো ডেফিনেটলি লাইক কৰি দিব সেশনটো এৰি যোৱাৰ আগতে আৰু ইয়েস শেয়াৰ কৰি দিব সেশনটো আপোনালোকৰ চিনাকি মাজত কোনোবা যদি আসাম পুলিচ এক্সাম বা DME নন টেকনিক্যাল এক্সামৰ কাৰণে যদি প্ৰিপেয়াৰ কৰিছে তেওঁলোকৰ নিশ্চয় কামত আহিব সেশনটো এন্ড ইয়েস কমেন্ট সেকশনত লাষ্ট কোৱেশ্চনটো আনসাৰটো মোক জনাব ন্যাক শব্দটো সিনোনিমটো অপচনছ কেইটাৰ ভিতৰত কোনটো শুদ্ধ হ'ব সাবস্ক্ৰাইব কৰা যদি চেনেলকে সাবস্ক্ৰাইব কৰিব যাতে ক্লাছেছবোৰ মিছ নকৰাকৈ সুন্দৰকৈ চাই থাকিব পাৰে নিজৰ কেৰিয়াৰৰ বাবে যাতে আপোনালোকে প্ৰস্তুতি চলাই আগবাঢ়ি গৈ থাকিব পাৰে পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ until next time take care everyone